দেশ বিদেশৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত আয়োজিত হল নবম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। ৰজাৰ পৰা প্ৰজালৈ সকলোৱে প্ৰদৰ্শন কৰিলে শাৰীৰিক কসৰত। শীৰ্ষাসন পদ্মাসনৰ অপূৰ্ব ভংগীমা প্ৰদৰ্শন ৰাজনীতিকৰ। দিল্লীত অসমীয়াৰ স্বাভিমান গামোচালৈ যোগাসন লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ। INS বিক্ৰান্তত নৌসেনাৰ সৈতে যোগ দিৱসত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰেও অংশ ললে যোগত। নবম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ এয়া কেইটামান বিশেষ দৃশ্য। লাডাখৰ পেংগং হ্ৰদৰ পাৰত যোগ কাৰ্যসূচীৰ বৰ্ণিল দৃশ্য। পেংগঙত যোগৰ দৃষ্টিনন্দন কলা কৌশল প্ৰদৰ্শন কৰে ভাৰতীয় সেনাই। কাশ্মীৰৰ কামানামান সেতুটো সেনাৰ যোগাসনৰ অপূৰ্ব সুন্দৰ দৃশ্য। কেৰালাৰ ৰাজধানী চহৰত পানীত যোগাসন সেনাৰ। ইপিনে ধুবুৰীৰ ঝগৰাপাৰাৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত যোগ দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ধুবুৰীত যোগাসন মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰীৰ। যোৰহাটত যোগৰ কলা কৌশল প্ৰদৰ্শন মন্ত্ৰী অতুল বৰাৰ। উল্লেখযোগ্য যে মন্ত্ৰী পীযুষ হাজৰিকাই ডিফুত, মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কাছাৰত, মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে শুৱালকুছিত, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই বঙাইগাঁৱত, মন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে কামৰূপ মহানগৰত যোগৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত আয়োজিত যোগৰ কাৰ্যসূচীত ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণ আছিল তাৎপৰ্যপূৰ্ণ। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।